মই নোৱাৰো দেই। এওঁ ফুটবল স্ফূৰ্তিবাদ আৰু সহজ সৰল বন্ধু মহলৰ মাজত যথেষ্ট জনপ্ৰিয় আৰু সকলোৱে মৰমতে পল বুলি মাতে। জীৱন কি এতিয়াও বুজা নাই যদিও কাৰো অহিত চিন্তা নকৰে, প্ৰেম কি নাজানে। প্ৰতিটো কথাকে সহজভাৱে লোৱা উৎপলৰ হৃদয়খন কিন্তু কোমল অনুভূতিৰে সিক্ত। ধুনীয়া ছোৱালীৰ প্ৰতি সহজাত কৌতূহল আছে কিন্তু কোনো ক্ষেত্ৰতে নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম নকৰে। কামান ভাই বয় আৰু দুপাকমান মাৰিলেহে মজা লাগিব। মই নোৱাৰো, মোৰ কলেজ আছে। দেউতা, কিয়নো সদায় সদায় ৰাতিপুৱা মোক দৌৰাই কষ্ট দিয়া, স্পেচিয়েলি আজিৰ দিনটোত? কিয়, আজি কিবা আছে নেকি? তুমি সুধিছা আজিৰ দিনটো কিয় স্পেচিয়েল বুলি। কেনেকুৱা দেউতাকহে তুমি? যোৱা যোৱা জগিং কৰাগৈ, মই ইয়াতে ৰেষ্ট লৈছো। তোমাৰ বয়সত মই কিমান দৌৰিছিলো, এয়া দুপাকতে তোমাৰ এয়া অৱস্থা? চেম অন ইউ মাই বয়। দেউতা প্লিজ আজিৰ দিনটোত গালি নিদিবা। নো ইয়াং বয়, তেনেকে নকবা, এটলিষ্ট আজিৰ দিনটোত। হেপী বাৰ্থডে পল। থেংক ইউ দেউতা। এইটো কি? চাবি, তোমাৰ নতুন বাইকৰ। ইউ মিন ৱাও। থেংক ইউ দেউতা, মই যাওঁ, কলেজলৈ দেৰি হৈছে। কি হ'ল, তোমাৰ চোন অলপ আগতে ভাগৰে লাগিছিল, এতিয়া ভাল হৈ গ'ল। এওঁ ৰণী, উৎপলৰ বাল্য বন্ধু। প্ৰয়োজনত উৎপলৰ হৈ যিকোনো কাম কৰিব পাৰে। জীৱনত উল্লেখযোগ্য কিবা কৰিব পাৰক বা নোৱাৰক, নলগা জেঙত লাগি ভাল পায়। পঢ়া শুনাত বিশেষ মন নাথাকিলেও সদায় কলেজলৈ অহা যোৱা কৰে। কলেজৰ কোনজনী ধুনীয়া ছোৱালী কোন ইয়াৰত পঢ়ে তাৰ খবৰ ৰখাত বিশেষ মনোযোগ দিয়ে। কিন্তু কথাতে কয় নহয়, মোল্লাৰ দৌৰ মছজিদলৈ তাতকৈ বেছি নহয়। দেউতাই গিফট দিছে। হেপী বাৰ্থডে পল। এয়া জুন, পলৰ শৈশৱৰ লগৰী। সৰুতেই মাক দেউতাকক হেৰুৱাই আইতাকৰ লগত থাকি ডাঙৰ দীঘল হৈছে। এজনী সহজ সৰল অনুভূতি প্ৰৱণ ছোৱালী জুন। অভাৱ নাই যদিও বুজি পায়, জীৱনক লৈ অত্যন্ত সচেতন পলক লৈ সপোন দেখে, কিন্তু হৃদয়ত গোপনে সাঁচি ৰাখে প্ৰেম। তুমি এই কথাটো কেতিয়াও নাপাহৰা। ফ্ৰেণ্ডছৰ ভিতৰত আজিও তুমি মোক প্ৰথমে মিছ কৰিছা। অ' ন' ছৰি ভাই, বাইক দেখি পাহৰিয়ে থাকিলো। এনিৱে, মেনি মেনি হেপী ৰিটাৰ্ণছ অফ দ্য ডে। থেংক ইউ। হেপী বাৰ্থডে পল। হেপী বাৰ্থডে পল। হেপী বাৰ্থডে পল। পল, আজি কিন্তু তুমি এৰিছো, আমাক পাৰ্টি দিবই লাগিব। আজিতো ডাবল পাৰ্টি হ'ব ভাই, এটা তোৰ বাৰ্থডে আৰু এটা তোৰ নতুন বাইক লোৱা। অ'কে অ'কে, পাৰ্টি নিশ্চয় দিম, কিন্তু আফটাৰ কলেজ। ক'ত দেখি, এটা কাম কৰ, সদায় গৈ থকা জেগাত নাযাওঁ, আজি এটা বেলেগ জেগাত প্লেন কৰ। আজি লং ড্ৰাইভত যাম, ৰাস্তাৰ ক'ৰবাৰ ধাবাত ঘূৰি আহোঁতে খাম, খোৱাও হ'ব ফুৰাও হ'ব। বঢ়িয়া, খুব ভাল কথা। কিন্তু আপোনালোকে এটা কথা চিন্তা কৰি চাইছে নাই, আমি ইমান খোপা যাম কিহত? পলৰ বাইকৰ স্পকৰ ওপৰত ঠিক গ'লেহে হ'ব। আজি লাকিলি মই দেউতাৰ গাড়ীখন লৈ আহিছো, আৰু মোৰ পিনৰ পৰা পলক বাৰ্থডে ডেটোৱে গিফ্ট। থেংক ইউ। গিফ্ট মই উৎপলকে দিছো, আৰু তহঁতে চিঞৰি মোৰ ইমান কিয় কাণ খাইছ? থেংক ইউ।
তই বানরে বিচনি লৈ আহিছে তই বানরে বিচনি লৈ তোমার অবিহনে নাথ নারায়ণে রামকা ধরিবলৈ রামকা ধরিবলৈ জন্মদিনলৈ মোৰ শুভকামনা থাকিল। থ্যাংক ইউ আইতা, সৰি অলপ লেট হৈ গ'ল।
হব দিয়া, মই জানিছিলোৱে আৰু তুমি থকাৰ কাৰণে মই একেবাৰে চিন্তা কৰা নাই। পিছে আজি তোমালোকৰ দিনটো কেনেকুৱা গ'ল? আজি খুব ভাল লাগিল জানা আইতা, আজি আমি আউটিঙত গৈছিলো। ব'লা ভিতৰলৈ ব'লা, ময়ো যে আৰু আহা। নাই নাই আইতা, আজি নবহো, মাহঁত ঘৰত ৰৈ থাকিব, আহো যোন লগ পাম। যোন ভিতৰলৈ যাবানে ইয়াতে ৰবা? সোনকালে নহলে দেৰি হব, পাছত কিন্তু পস্তাই নাথাকিবি। কি আজিও ক্লাছ বাংক কৰিবা যেন পাইছো, নেক্সট ক্লাছলৈ বেছি দেৰি নাই। বাৰু তোমালোকে যি চোৱা চোৱা, মই আহিলো। কোনে কি কথা কবতো পাৰ, দেখিবি নহয় তাৰপিছত কবি, ৰনি ইউ আৰ গ্ৰেট। হাই, নিউ এডমিশ্যন, কিবা হেল্প? কাৰোবাৰ বিচাৰিছিলে নিশ্চয়? হয়, প্ৰিন্সিপালক বিচাৰিছিলে। প্ৰিন্সিপালৰ ৰুম, ন' প্ৰব্লেম। বাৰৰ লগত আমাৰ খুবেই ভাল, এতিয়া পিছে এডমিশ্যনৰ সময় নহয়, কিন্তু আমি ক'লে বল। অ'কে দেউতা। আৰে পপি, তুমি ইয়াত কি কৰিছা? আগতে তুমি এই লগত চিনাকি, এই নম্ৰতা, মোৰ যে পুনে ৰুমমেটজনী, এইফালে যাওঁতে ভাবিলো তোমাকো লগ কৰাই দিম। ভালেই কৰিলা, পিছে এওঁলোকো। জনি ইউ আৰ গ্ৰেট। তাই যে প্ৰিন্সিপালৰ জীয়েক, মইনো কেনেকে জানো। কি হ'ল, তোমালোক দুয়োৰে মুখটো এখন ৰঙা পৰি আছে দেখোন, কিবা চাবলৈ যোৱা কথা আছিল নহয়, চালানে নাই? নো প্লিজ, নুসুধিবা আৰু, ই মোক মাৰিবলৈহে বাকী। জুন, ক্লাছ কৰিলা? ক্লাছৰ পৰাইতো আহিলোঁ। মোক নোটছখিনি দিবা দেই। ঠিক আছে। ভালো নহ'ল, ভালো নহ'ল। মোকো দিবা হা, মোকো দিবা হা। চোৱা না জুন, মোৰ গাতনো কি দুখ, মই তাক হেল্প কৰিবলৈ চেষ্টা কৰোঁ আৰু সি মোকেই গালি পাৰে। পাৰিবতো, তোমাৰ ভাল বন্ধুৰ কাৰণেহে গালি পাৰিছে। ৰনি, তুমি নিজকে খুব ভাগ্যৱান বুলি ভাবিব পাৰা। চোৱা, বন্ধুৰ লগত ধেমালি কৰা, কাজিয়া কৰা বা আন যিয়েই নকৰা কিয়, কিন্তু এই বন্ধুত্ব কেতিয়াও নেৰিবা। বুজিলতো, এতিয়া মুখ ফুলাই ইয়াতে বহি থাকিবিনে? আমাৰ আৰু ক্লাছ নাই, যাওঁ ব'ল। জুন, তুমি মোৰ লগতে যাব পাৰিবা। ঠিক আছে, ব'ল। অ'কে। ইমান দেৰি লাইট জ্বলাই কি কৰি আছিলা তুমি, পঢ়ি আছিলা নেকি? মানে জুনৰ পৰা নোটছ আনিছিলো, তাকে চাইছো। ভাল কথা, সময়ৰ কাম সময়ত কৰিব লাগে, মনত ৰাখিবা। ফাউণ্ডেশ্যন ঠিক নহ'লে ঘৰ এটা থিয় হৈ থাকিব নোৱাৰে। চ' মাই চান, আমি এডভাইচে দিব পাৰোঁ, বাকী সকলো তোমাৰ ওপৰত। আৰু বাকী কোৱাচোন, তোমাৰ বন্ধুবিলাকৰ কি খবৰ? জুনক বহুদিন দেখাই নাই, কবাচোন কেতিয়াবা আহিবলৈ। কম বাৰু। ঠিক আছে, এতিয়া শুই থাকা, ৰাতিপুৱা জগিঙলৈ যাব লাগিব। এপাক দৌৰিয়ে কিন্তু ভাগৰ লাগিছে বুলি ক'লে নহ'ব। অ'কে, গুড নাইট। গুড নাইট দেউতা।
চাহ দুকাপ। এইটো চানা চানা কালি দেনা দেনা চাহ গৰ না দেনা আজি ক্লাছ কৰিবানে তোমালোকে? আজি কিন্তু নতুন লেকচাৰ এগৰাকী আহিব। ছাৰে কৈছিল কিবা মিছ সুনেনা। মিছ সুনেনা নামটো শুনি দেখোন ভালেই লাগিছে। পাগল নেকি? লেকচাৰ হয়, বল না পল ক্লাছ কৰোগে, বল না। ইমান তপ নাইকিয়া হৈছে যে তোৰ। তোমালোক যাবা নে মই যাওঁ? যাওঁ বল। মিছ সুনেনা আকৌ মোৰ মনে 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 লেকচাৰ আহিছে। তহঁতৰ দ্বাৰা আৰু নহব। কি তহঁতৰ দ্বাৰা নহব? ইয়াৰ দ্বাৰা নহব বুলি ক? ঐ, বহুত দিনৰ পৰা তহঁত দুটাক আমি লক্ষ্য কৰি আছো। তহঁত দুইটাৰে কাম এটাই, গম পাৱ কি? তহঁত দুটাই ছোৱালীৰ পাছে পাছে ঘূৰি থাক। ঐ, আজিলৈকে জীৱনত এজনী ছোৱালী প্ৰেম কৰি পাইছ? প্ৰেম কৰো বুলিলে ছোৱালীৰ কিবা অভাৱ আছে নেকি? আমিহে পাত্তা নিদিওঁ। তহঁতে পাত্তা নিদিয়? তহঁতে পাত্তা নিদিয়নে তহঁতক পাত্তা নিদিয়ে? মই নিদিওঁ, মুখতে কৈছ। আচল কথা কি আমি নাজানো বুলি ভাবিছ নেকি? কি বুলি ভাবিছ আমাক? আমি এইবোৰ কথাত ইমান গুৰুত্ব নিদিওঁ। ঐ, তোকতো আমি কোৱাই নাই, আমিতো পলৰ কথাহে কৈছো। তাক চা ইমান ধুনীয়া, হলেও আজিলৈকে কাষত এজনী ছোৱালীও নাই। আৰু আমাক চা, চাবি নেকি? এতিয়াই পতাই দিব পাৰ। চেলেঞ্জ চেলেঞ্জ ভাবিছা? হাৰি গলে নাহাৰো, বিশ্বাস আছে? আছে। ঠিক আছে, পাই গলো। কি ছোৱালী? নাই নাই নহব, পাগল নেকি? তাই মোৰ ভাল ফ্ৰেণ্ড। তাতে কি হ'ল? ভাল ফ্ৰেণ্ডৰ সৈতে কি প্ৰেম হ'ব নোৱাৰে নেকি? তই চা, গুড ৱাইফ আৰ অলৱেজ গুড ফ্ৰেণ্ডছ। নাই নাই, তাই এইবোৰ ভাল নাপায়, চিধা ছোৱালী, চিৰিয়াছ হৈ যাব। আৰু মই বিচৰা ছোৱালীজনীৰ লগত তাইৰ অলপো মিল নাই, কাৰণ মোৰ ছিলেকশ্যনে বেলেগ। আৰু মই এজনীৰ লগতে, আই মিন একচুৱেলি মানে কথাটো, সাহস নাই বুলি ক? মই কৈছোঁ এইবিলাক তোৰ দ্বাৰা নহ'ব, আৰু যোনেও তোক পাত্তা দিব বুলি ভাবিছে নেকি? আৰু তয়ো তাই যোগ্য নহয়। ঠিক আছে, মই তোক দেখুৱাই দিম। বল, পাগল হৈছ নেকি? জোনৰ লগত? ঠিক আছে, তোক ছয়দিন সময় দিম, যদি নোৱাৰ। যদি নোৱাৰো এই কলেজে এৰি দিম। বল, কিন্তু কথাটো ভাল দেখা নাই। তই আকৌ এবাৰ ভাবি চাবি নেকি? তহঁত দুটাই ছোৱালীৰ পাছে পাছে ঘূৰি থাক। ঐ, আজিলৈকে জীৱনত এজনী ছোৱালী প্ৰেম কৰি পাইছ?
আমিতো পলৰ কথাহে কৈছো, তাক চাই ইমান ধুনীয়া, হলেও আজিলৈকে কাষত এজনী ছোৱালীও নাই। মুখতে কৈছ, আচল কথা কি আমি নাজানো বুলি ভাবিছ নেকি? সাহস নাই বুলি ক, মই কৈছো এইবিলাক তোৰ দ্বাৰা নহব, আৰু জোনেও তোক পাত্তা দিব বুলি ভাবিছ নেকি? আৰু তয়ো তাই যোগ্য নহয়। নালাগে দিয়া, এই আছে নহয়, আমি যাব পাৰিম। তই যা নহলে, মোৰ এটা কাম আছে, মই একেবাৰে কৰিয়ে যাব পাৰিম। তোৰ আকৌ আইতা চিন্তা কৰিব নহয় দেৰি হলে। কিন্তু তই কেনেকৈ যাবি? বিক্ৰমক মাতি দিম, মই যাওঁ। কি হল, আকৌ ষ্টাৰ্ট বন্ধ হল নেকি? নাই হোৱা, বিৰাট ভাগৰ লাগিছে, কফি একাপ একাপ খাওঁ গৈ বোলা। তোমাৰ দেৰি হব নেকি? আইতাক মই কৈ দিম দিয়া, ঠিক আছে? ঠিক আছে, বেছি দেৰি নকৰো কিন্তু। কি হল বল, কি ভাবিছা? নাই নাই, একো নাই। আকাশখন চোৱাচোন, ইমান ধুনীয়া দেখাইছে, নহয়নে বাৰু? বিৰাট ধুনীয়া লাগিছে। মই প্ৰেমত পৰিছো। প্ৰেমত? আৰু তুমি? তোমাৰ মতেতো মূৰ্খহে প্ৰেমত পৰে। সঁচাকৈ প্ৰেমত পৰিছানে? অঁ, সঁচাকৈ। ভাল কথা, কিন্তু প্ৰব্লেমটো ক'ত হৈছে? ছোৱালীজনীক ক'ব পৰা নাই। কিয়, ভয় লাগে? মই কি সহায় কৰিব পাৰিম, তাইক ক'বগৈ লাগে।
কোন তাই? কিন্তু এটা কথা বল, যদি তুমি তাইক সঁচাকৈ ভাল পোৱা আৰু যদি তোমাৰ নিজৰ ওপৰত বিশ্বাস আছে, তেন্তে মই ভাবোঁ তুমি তাইক কথাটো নিজে ক'লেই ভাল হয়, তেতিয়া তাই বেছি ভাল পাব। গতিকে তুমি নিজেই কোৱা। কিন্তু তাইক যদি একচেপ্ট নকৰে? কিয় নকৰিব? মই জানো যদি তুমি সঁচাকৈ ছিৰিয়াছ, তোমাৰ নিচিনা ল'ৰা এটাক কোনেও না নকয়। তুমি সঁচাই তেনেকৈ ভাবা? পিছে ছোৱালীজনী কোন কোৱা? কোনোবা টিনা, মীনা, ৰীণা ন? তেত নহয়, আছে এজনী টিনা মীনা ৰীণাতকৈ বহুত বেলেগ, এজনী সাধাৰণ ছোৱালী কিন্তু খুব মৰম লগা, চিধা চাধা। আৰু ডাঙৰ কথাটো কি জানা, তাই মোৰ এজনী ভাল বান্ধৱী। আমাৰ কলেজৰে নে? অঁ, আমাৰ কলেজৰে। আচ্ছা তুমি কোৱাচোন, তুমি যদি সেই ছোৱালীজনী হ'লা হয় মোৰ নিচিনা ল'ৰা তাক একচেপ্ট কৰিলেহেঁতেন নে? এই কথাটো মোক সোধাতকৈ যাৰ কথা কৈছা তাইকে সুধিবা। তাইকেতো সুধিছো। কিবা কৈছা? নাই একো নাই, দেৰি হৈছে, আইতাই চিন্তা কৰিব নহয়, ব'লা। অকণমান ৰ, মই আহি। ঠিক আছে। কি কথা কোৱা? তাৰ মানে কালি যে কৈছিলো কথাটো, অকণমান এইফালে আহিবা নেকি? কথাটো ক'বলৈ ইমান ঘূৰি ফুৰিছে যে, কোৱা আকৌ কথাটোনো কি? মই যে কথাটো কৈছিলো, মই আজি ছোৱালীজনীক কম বুলি ভাবিছো। হয় নেকি? ভাল কথা, কিন্তু মোক ইয়ালৈ কিয় লৈ আহিলা? কাৰণ তুমি সেই ছোৱালীজনী। ধেমালি কৰিছা? নাই নাই কৰা, সঁচাকৈ কৈছো। তুমি একো নোকোৱা নেকি? লোৱা, তুমি যদি এই ফুলপাহ লোৱা, মই ভাবিম তোমাৰ উত্তৰটো পজিটিভ।
টোপনি অহা কাৰণে মাত দিয়া নাছিলো। আজি গাটো বৰ এটা ভাল লগা নাই ন? কি হৈছে এটা? বেছিকৈ বেয়া লাগিছে নেকি? চাওঁ। এতিয়া অলপ ভাল পাইছো, দৰৱ লৈছো নহয়। পিছে তোমাৰ পঢ়া শুনা ঠিকে চলিছেতো? ঠিকেই চলি আছে আইতা। তোমাৰ টোপনি ধৰিছে ন, বিচনাত শুই থাকিবা বোলা, নহলে গাটো বেছিকৈ বেয়া লাগিব। বয়স হৈছে নহয়, এতিয়া বেমাৰ আজাৰবোৰ লাগিয়েই থাকিব। পিছে মোৰ এটা কথাহে বৰ চিন্তা লাগি থাকে, মই গুচি গ'লে তুমি কাৰ লগত থাকিবা? আইতা প্লিজ, এইবোৰ কথা নক'বা না, মোকে তুমি ক'লৈকো যাব নোৱাৰা। ঠিক আছে, মোৰ বাৰু হ'ব, কিন্তু তুমিতো এদিন মোক এৰি যাবই লাগিব। মই আকৌ ক'ত যাম? তোমাক এৰি থৈ মই ক'লৈকো নাযাওঁ। উৎপলৰ কি খবৰ? উৎপল ভাল ল'ৰা, সি তোমাক সৰুৰে পৰাই জানে, মোৰ তাৰ ওপৰত পূৰা বিশ্বাস আছে। মই শিৱৰলৈ যোৱাৰ পাছত উৎপলেই তোমাক চাব, সি তোমাক মৰম কৰিব। আইতা মোক কেতিয়াও এৰি থৈ নাযাবা। আইতাৰ আজিকালি গাটো বেয়াই হৈ থাকে, কি বা হৈছে মোৰ যে চিন্তাই লাগে। হয় নেকি? বেছি চিৰিয়াছ নহয়তো? ডক্টৰক দেখুৱাইছা নে নাই? কালি ৰাতি আমাৰ ফেমিলি ডক্টৰজন আহিছিল, আইতাক চাই গৈছে, প্ৰেচাৰটো অলপ হাই আছে বুলি কৈছে। হ'ব, এইটো কিবা হেল্প লাগিলে মোক ফোন কৰিবা। শ্যুৰ, কিবা হ'লে তোমাক ফোন নকৰিলে মই কাক কৰিম? তুমিয়ে তোমাৰ একমাত্ৰ। এতিয়া পলৰ বাহিৰে কাকো আপুনি যেন নলগা হ'ল ন, আপোনালোকেতো মোক পাহৰিলেই। কিয়নো তেনেকৈ কৈছা? নকম কিয়, ই আজিকালিতো তাৰ চাহটোকে দেখিব নাই, ই আগতে মই নহ'লে একো কামেই নকৰে, আৰু আজিকালি। বাৰু তোমালোক দুয়ো কাজিয়া কৰা, মই যাওঁ, মোৰ হিষ্ট্ৰী ক্লাছ আছে, তোমালোকৰতো নাই? বাই। সঁচাকৈয়ে পল, তহঁত দুইটাক কিন্তু একেলগে বিৰাট ভাল লাগে। আই এম হেপ্পী ফৰ ইউ জুন, সঁচাকৈয়ে এজনী ভাল ছোৱালী। বঢ়িয়া, মানি গলো তোক পল, আমি ভাই হাৰ মানি দিছো দেই, কি ক? ঐ তই যে জুনৰ নিচিনা এজনী ছিৰিয়াছ ছোৱালীক দুদিনতে।
এতিয়া হারিলিতো কিন্তু এটা কথা আছে দুইটা কিন্তু খুব মিলিছে বঢ়িয়া জোরা পিছে আমার চ্যালেঞ্জটো তোর কারণে এটা সিরিয়াস কেস হল যেন পাইছো তই সঁচাকে জোনৰ প্ৰেমত পৰিছ নাই নাই মই একো প্ৰেম চেমত পৰা নাই তহতে চ্যালেঞ্জ কৰিছিলে কাৰণে জোনৰ লগত এইবিলাক কৰিছিলো বল তই এইবিলাক কি কৈছ অঁ মই সঁচা কথা কৈছো তহতে মোক কৈছিলিতো সাধাৰণ ছোৱালী এজনীয়ে মোক পাত্তা নিদিব তহতে মোক ছদিনৰ সময় দিছিলি তাইক মই দুদিনতে প্ৰপ'জ কৰিলো আৰু তাই একচেপ্ট কৰিলে জোনক মোৰ ভাল লাগে কিন্তু গাৰ্লফ্ৰেণ্ড হিচাপে ল'ব নোৱাৰো কাৰণ তাই মোৰ ড্ৰিম গাৰ্ল নহয় কি হল তোমালোকে মোৰ মুখলৈ এনেদৰে চাই আছা যে মোৰ ক্লাছ আছে বুজি নাপাও সপোন দেখুৱাই সপোন ভঙাটো ভাল কথা নহয় কালি কথাটো খুব বেয়া হল পল তই এনেকুৱা কিয় কৰিলি জোন আজি কলেজলৈ অহা নাই তাই চাগে মনত বৰ দুখ পাইছে তহঁতে নুবুজ কিয় জোন মোৰ ভাল ফ্ৰেণ্ড আৰু ফ্ৰেণ্ডশ্বিপৰ বাহিৰে তাইক মই বেলেগ চেন্সত ল'ব নোৱাৰো বাদে বাদে এইবোৰ তই যি কৈছ খঙত কৈছ জোন খুব ভাল ছোৱালী আৰু তাই তোক বিৰাট ভাল পায় আৰু ভালপোৱাতো এইবোৰ থাকেই ভালপোৱা তই মোক ভাল পোৱাৰ কথা শিকাবলৈ আহিছ যাক কোনো ছোৱালীয়ে ভাল পোৱাটো দূৰৰ কথা ঘূৰিও নাচায় তাৰমানে তই ইমান দিনে জোনৰ লগত অবভিয়াছলি মই কোনো চেলেঞ্জ হাৰিব নিবিচাৰো তই ভাবি চাইছনে তই এইবোৰ কি কৈছ জোনৰ নিচিনা ইমান ভাল ছোৱালী এজনীয়ে যে তাইৰ মনত তোক ঠাই দিছে বেলেগৰ আশা নকৰিবি পল আচ্ছা কচোন তোৰ ড্ৰিম গাৰ্লজনীনো কেনেকুৱা মোৰো আজি শুনো তোৰ মনতনো কি আছে শুনিব বিচাৰিছ যদি শুন তাই ইমানেই ধুনীয়া হ'ব যে যিকোনো ঠাইলৈ গ'লে মানুহে তাইক ঘূৰি ঘূৰি চাব তাই ধুনীয়া চিল্কি স্থুলী হ'ব আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো হ'ল আমি যেতিয়া একেলগে থাকিম ৰিংকুহঁতৰ নিচিনা হেণ্ডচাম ল'ৰাবোৰ চুৰি কওকচোন
জোনালী পথ কোনটো বাৰু? কলেজখনৰ ওচৰতে আছে বুলি কৈছে, কিন্তু মই বিচাৰিয়ে পোৱা নাই। অলপ আগত আছে। আপুনি অকলে আহিছে নেকি? অঁ, অকলে আহিছো। কিয় সুধিলে? নাই মানে, আগৰ এৰিয়াটো বৰ ভাল নহয়, আৰু আপুনি এনেকে অকলে যোৱাটো, আপুনি যদি বেয়া নাপায় মই আগবাঢ়ি দিব পাৰিম। অ'কে, ব'লক। মই নেযাওঁ, তই যা, মোৰ অলপ কাম আছে। আপুনি এই চহৰলৈ নতুনকৈ আহিছে যেন পাইছো। অঁ বাইদেউ, মই পূজা, আৰু আপুনি? উৎপল। লগ পাই ভাল লাগিল। আপোনাকো লগ পাই ভাল লাগিল। পিছে আপুনি থাকে ক'ত? মই কেনেডাত থাকো। আজি একমাহ হৈছে অসমত থকা। মা আৰু দেউতা কেনেডাতে আছে। মই ইয়াত ককাৰ ঘৰলৈ আহিছো। তাৰমানে আপুনি কেনেডাৰ পৰা অকলে সজা কৰে? মোক তুমি বুলি মাতিলে মই বেছি ভাল পাম। আমি দুজন একে বয়সৰ হ'ম নেকি? ঠিক আছে, তুমিও তেন্তে মোক তুমি বুলিয়ে ক'বা। অ'কে। এইয়া তোমাৰ জেগা আহি পালো। থেংক ইউ। ফ্ৰেণ্ডজনে যেতিয়া থেংক ইউ কৈছে কিয়, কিবা প্ৰব্লেম হ'লে বা হেল্প লাগিলে মোক ফোন কৰিবা। অ'কে, নম্বৰটো লওক, 9864111138। অ'কে দেন, বাই বাই। ময়ো ধেমালিয়ে কৰিছো। এনিৱে, কি কৰি আছা? আছো আৰু, এনেই ফুটবল খেলি টাইম পাছ কৰি আছো। আচ্ছা, তুমি পিছে ইয়াত কিমান দিন থাকিবা? মই এবাৰ সোনকালে নাযাওঁ বুলি ভাবিছোঁ। মই মানে এটা প্ৰজেক্টৰ ওপৰত কাম কৰি আছোঁ, মানে আমাৰ কালচাৰৰ ওপৰত। তুমি মোক সহায় কৰিবানে? ৱাই নট, মইতো সদায় সাজু আছোঁ। মই জানিছিলোঁ তুমি না বুলি নোকোৱা। মোৰ ইয়াত তেনেকুৱা কোনো লগৰো নাই যাক মই সহায় বিচাৰিব পাৰোঁ, আৰু মোৰ কাজিনবোৰ সদায় নিজকে লৈ বিৰাট ব্যস্ত। আই উইল অলৱেজ বি থেংকফুল টু ইউ। মইতো তোমাক সহায় কৰি ভালেই পাম। পিছে কি কৰিব লাগিব কোৱা? আৰে বাবা, ফোনতে সব কথা সুধিবা নেকি? এটা কাম কৰো, আমি ক'ৰবাত লগ ধৰো ব'লা। ঠিক আছে, আবেলি 6টা বজাত কলেজৰ ওচৰত যে ৰেষ্টুৰেণ্টখন আছে তাতে লগ পাম। মই ৰৈ থাকিম, আহিবা। ঠিক আছে, এতিয়া থওঁ, বাই বাই।
কেতিয়া ফ্রি আছা? যৌবনতে প্রেম হয় সকলো এক, প্রেম প্রেম করি হিয়া মিঠরু তথাপিও মরম কি অনুভয় মনে মরম কি বিচারিব you
হেল্ল' অ' মা কোৱা, ভালনে তোমালোকৰ? দেউতাৰ কি খবৰ? আমাৰ ভালেই, তোমাৰ কোৱা কি হ'ল? এবাৰ দেখোন আমালৈ মনতেই পৰা নাই, ককাই খুব মৰম দিছে যেন পাইছোঁ। পিছে ককাৰ কি খবৰ? ককাৰ ভালেই, আজি বজাৰলৈ গৈছে কাৱৈ মাছ আনিবলৈ, মোক বোলে নিজ হাতেৰে ৰান্ধি খুৱাব। বা ককায়ে নাতিয়ে মিলি খুব ফূৰ্তি কৰিছা ন? পিছে তোমাৰ কামবোৰ হৈছেনে? ঘৰলৈ কেতিয়া অহাটো ঠিক কৰিছা? দেউতাই কালি সুধিছিলে, টিকেট কৰিব লাগিব নহয়। কামবোৰ প্ৰায় শেষেই হৈছে, মই কাইলৈ নেটত ফটোখিনি পঠিয়াই দিম। কিন্তু মই কিন্তু কি মই দুদিনমান থাকিয়ে যাওঁ নেকি? মানে ককা বৰ অকলশৰীয়া যে। হয় নেকি? চাই লোৱা, তুমি যোৱা এমাহতকৈ বেছিয়ে হ'ল। আই মিচ ইউ বোথ মামা, লাভ ইউ, বাই। ইমান দেৰি কৰিছে, পাছবেলা টিউশ্যনো আছে, তই যাবিনে চিমি? যাবতো লাগিবই, ছাৰে বুলি কিবা ইম্পৰ্টেণ্ট নোটছ দিব। হয় নেকি? তই নাযাওঁ নেকি? যাম যাম, কিয় নাযাম? হাই জুন। হাই হাই সেমি। হাই জুন, তহঁতি কথা পাত, মই আহোঁ। বাই বাই জুন, ঘৰলৈ যাবা, মই গৈ আছোঁ, থৈ আহিম দিয়া। নাই নালাগে, ৰণি আছে মোৰ লগত। ইহে বন্ধু, হীৰাই দেখোন মুকুতাৰি কয়লাত হাত দিলে, পিছে তোৰ কি হব? ইহঁত দুটা কিন্তু ভাল মিলিছে দেই, সিহঁতৰ মাজত একো নাই, কাৰণ আমি ভাল বন্ধু, বুজিলি? ভাল বন্ধু নে অন্য কিবা, আমি সব দেখি আছো। পিছে তোৰ ইমান খং উঠিছে কিয়? ইমান যে জ্বলিছ? এইটো লওক, আইতাই পল আৰু মাইনালে দি পঠিয়াইছে। তোমাৰ আইতাৰে যে ইহঁতক ইমান মৰম কৰে, পিছে তেখেতৰ গা বেয়া আছিলে নহয়, ভাল পালে জানো? এতিয়া ভাল, যোৰহাটত থকা পেহী পিঠাগুড়ি অলপ দি পঠিয়াইছিল, ধাৰে আইতা আৰু মই মিলি পিঠা অলপ বনাইছিলো। ৰাম, ইমান কষ্ট কিয় কৰিব লাগে বাৰু? নাই, আইতাই ক'লেও নুশুনে নহয়। বাৰু কোৱাচোন, তোমাৰ পঢ়া শুনা কেনেকুৱা চলিছে? আমাৰ পলে যে কি কৰিব আৰু কিহে জানে। পঢ়া শুনা চলি আছে আৰু। তুমি পলৰ লগত কথা পাতা দেই, মই অকণমান ভিতৰৰ পৰা আহোঁ, তুমি বহা দেই। আজিকালি নোটছ নিবিচাৰা যে, পৰীক্ষালৈ কিন্তু বেছি দিন নাই। নাই, সময় নাপাওঁ।
এইখন লোৱা, কপি কৰি ঘূৰাই দিবা। থ্যাংক ইউ। পাল, খুড়ী মই আহোঁ, ৰবা, চাহ খাই যাবা? নাই খুড়ী, আজি নবহো, বেলেগ এদিন আহিম। ঠিক আছে, বিহুত এপাক মাৰিবা, আহিম বাৰু। যাওঁ পল। জুন সঁচাকৈ বৰ ভাল ছোৱালী, তাই সকলোৰে ইমান খবৰ ৰাখে, বেয়াই লাগে। আইতাকৰ পিছত তাই একেবাৰে অকলশৰীয়া হৈ যাব। মোক পিছে এনেকুৱা এজনী বোৱাৰীহে লাগে। ঐ তোৰ দেখোন আজিকালি সময় নাই অ, আমাৰ কাৰণে অলপ টাইম উলিয়াবি। আগে তাক বহিবলৈ দেচোন। পল, আহা বহা, তোমাৰ লগত কথা এটা আছে। হেৰৌ পল, পৰীক্ষালৈতো আৰু বেছি দিন নাই, আমাৰতো লাষ্ট ইয়েৰ। পৰীক্ষা শেষ হোৱাৰ পাছত কোন ক'ত গুচি যাম ঠিক নাই, গতিকে সকলোবিলাক পাহৰি আমি চবেই মিলি কিবা এটা কৰিব লাগে, মানে সামথিং ডিফাৰেণ্ট। ঐ, ই কিন্তু কেতিয়াবা সঁচাকৈ ভাল কথা কিছুমান কয়। এৰা, কেতিয়াবা কাউৰীও মইনা চৰাই মইনা মাত মাতে। আচ্ছা, ধেমালিবোৰ বাদ দে, এতিয়া তহঁতে কি কৰিম বুলি ভাবিছ? এবাৰ এনুৱেল ফাংচনত আমি বিহু নাচিম বুলি ভাবিছো, দুদিনমান ৰিহাৰ্চেল কৰিলে হ'ল, নে তহঁতি কি ক? বঢ়িয়া, কাইলৈৰ পৰা ৰিহাৰ্চেল কৰিব লাগিব। চিমি, তুমি এটা কাম কৰিবা, আমাৰ বাকী লগৰখিনিকো খবৰ দি দিবা। ঠিক আছে, কিন্তু এটা কথা, আমি ছিৰিয়াছলি কৰিব লাগিব। চিমি, বিক্ৰমকো ফাংচনলৈ মাতি দিবা। শিয়'ৰ, ৱাই নট। পল, তুমি পূজাকো ইনভাইট কৰিব পাৰা, তাই ভাল পাব। ঐ, তহঁতৰ হ'লনে? হ'ল হ'ল। দেৰি হৈছে জানা, আজি ফাইনেল ৰিহাৰ্চল, ভালকৈ কৰিবই লাগিব। ঐ, আজি কিন্তু কোনো ধেমালি নাই দেই, চবে ভালকৈ কৰিব লাগিব। আৰু পল ক'ত, সি ইমান দেৰি কৰিছে যে। অ, হৌটো আহিছে, ভালেই হ'ল দে, ড্ৰেছ কৰি আহিছে। চৰি, ট্ৰাফিক জামৰ কাৰণে লেট হৈ গ'ল, বল ৰিহাৰ্চল কৰোঁগৈ। বল। এয়া মোৰ ফ্ৰেণ্ড পূজা, আমাৰ ৰিহাৰ্চেল দেখাবলৈ লৈ এতিয়া যাওঁ।
মই নাজানো কিনো কৰি আছো প্ৰেমত চাগে পৰিলো প্ৰেমত চাগে পৰিলো তেনিয়ে চাওঁ তেনিয়ে পাওঁ আনৰে মুখত তোৰে হেনো মই মুখনি নিজে মই নাজানো কিনো কৰি আছো প্ৰেমত চাগে পৰিলো প্ৰেমত চাগে পৰিলো তোমালোকে বিহু পাতানে পাতো এইবিলাক ইয়াতে কৰেনে অঁ ইয়াতে কৰে মই লৈ যাব পাৰোঁ ইয়াতে বনাই লৈ যাব পাৰা তুমি সঁচাকৈ বৰ ধুনীয়া নাচিছা থেংক ইউ কেতিয়াও বেয়া পাই আছা নাই পোৱা পাহৰি যোৱা সেইবোৰ যি হয় ভালৰ কাৰণেই হয় মোৰ নিচিনা সাধাৰণ ছোৱালী এজনী তোমাৰ লগত কেতিয়াও নিমিলিলেহেঁতেন সেইটো কথা নহয় জোন তুমি সঁচাকৈ বৰ ভাল ছোৱালী কিন্তু পূজাৰ নিচিনাটো নহয় বাৰু বাদ দে সেইবোৰ আজিকালি মই জীৱনটো অতি সহজভাৱে লওঁ যাতে পিছত মনে কষ্ট নাপায় আৰু ভাল পোৱাৰ ক্ষেত্ৰত মই এটা কথাহে জানো যদি তোমাৰ ভালপোৱাজন আঁতৰি যায় আৰু পুনৰ উভতি আহে তেন্তে সেই ভালপোৱা তোমাৰ আছিল আৰু যদি নাহে সি তোমাৰ কেতিয়াও নাছিল আৰু তুমি নাহিলা পল পল আহা না মোক ঢোলটোৰতে ফটো এখন তুলি দিয়া এক মিনিট আহি আছো হা আহা না লা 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 লা
যাও বলা বল। মই এটা কথাই জানো, যদি তোমার ভালপোয়াজন আঁতরি যায় আর পুনৰ উভতি আহে তেন্তে সেই ভালপোয়া তোমার আছে, আর যদি নাহে সে তোমার কেতিয়াও নাছিল। আর তুমি নাহিলা পল, কিন্তু বেশিদিন নাই, এইখন লওয়া কপি করে ঘুরাই দিবা। থ্যাংক ইউ জুন, তুমি এই কথাটা কেতিয়া নাপাবা। ফ্রেন্ডসের ভিতর আজিও তুমি মোক প্রথমে মিস করছো। এইবাৰৰ নিচিনা এনজয় মই আগতে কেতিয়াও কৰা নাই। থ্যাংক ইউ পল। মই তোমাক কোৱা নাছিলো ফ্রেন্ডশিপত কি হ'ল। থ্যাংক ইউ সৰি। ওকে বাবা। তোমাক এটা কথা সুধো বেয়া পাবা নেকি? নাপাও, কি কথা? আজি কিছুদিনৰ পৰা দেখিছো তুমি কিবা এবচেন্ট মাইণ্ডেড হৈ থাকা, কি হৈছে তোমাৰ? মোৰ লগত শ্বেয়াৰ নকৰা? নাই, একো হোৱা নাই। তুমি তেনেকৈ কিয় ভাবিছা? তুমি ঘূৰি আহিবা নহয়? মোৰ কোৰ্চটো কমপ্লিট হ'বলৈ আৰু ছমাহ বাকী আছে, তাৰপাছত ইয়াতে এডমিশ্যন ল'ম বুলি ভাবিছো। তুমি জুনক কিমান দিনৰ পৰা চিনি পোৱা? সৰুৰে পৰা আমি একেলগে ডাঙৰ। খুব ভাল ছোৱালী ন তাই? অঁ, খুব ভাল ছোৱালী, সহজ সৰল আৰু এটা বহল মনৰ ছোৱালী। যোন বল বল, তই তই ইয়াত কি কৰিছ? তোৰ মোবাইলটো অফ কিয়? অফ কৰি থোৱা যদি লগত কিয় ৰাখ? ইমান বিচাৰি ফুৰিছো তোক জোনৰ। তাৰ বাহিৰে তই আজিকালি কিবা দেখ? জোনৰ কথা মনৰ পৰা উলিয়াই দে। এইবোৰ তই কি কৈছ বল? তই এনেকৈ ভাব? এতিয়া সেইবোৰ অদৰকাৰী তৰ্ক কৰিবলৈ মোৰ সময় নাই। জোনৰ আইতাকৰ গাটো খুব বেয়া, তোক সেইকাৰণে বিচাৰিছিলো। ক'ত আছে এতিয়া? ঘৰতে আছে। তই কি ভাব নাজানো, এইটো তাইৰ বিপদৰ সময়, তাই তোকেই বিচাৰিছে। বোলা পল, মই তোমাৰ লগত যাম। আইতাৰ কেনেকুৱা এতিয়া? এতিয়া ভাল পাইছে। এই দৰৱ কেইটা আনিব লাগিব। মই লৈ আহিছো দিয়া। জোন ক'ত? তাই ওপৰতে আছে।
দেউতাই কি কৈছে? চিন্তাৰ কোনো কাৰণ নাই বুলি কৈছে, কিন্তু অলপ সাৱধানে থাকিব লাগিব, জোনে অলপ বেছি ভয় খাইছে। হয় দেই, বেয়াই লাগে তাইলৈ। চিমি, কথা এটা সোধো। চিঅ, সোধা কি কথা? জোন আৰু পলৰ মাজত কিবা? অঁ, সিহঁতে ইটোৱে এটোক ভাল পাইছিলে। কিয়, তুমি নাজানা? এতিয়া কি হ'ল? কিবা ভুল বুজাবুজিৰ বাবে সিহঁতৰ ব্ৰেকআপ হ'ল। পলৰ নাজানো, জোনে কিন্তু তাক এতিয়াও ভাল পায়। মই তোমাক ক'ব নালাগিছিল, মুখৰ পৰা ওলাই গ'ল, বেয়া নাপাবা। নাই, এইবোৰ কথা মই জনাটো বহুত প্ৰয়োজন আছিল। ভালেই হ'ল, গম পালোঁ মই এটা ডাঙৰ ভুল কৰিব ওলাইছিলোঁ, ডাঙৰ ভুল। আইতা, লোৱা, গাখীৰ খাই লোৱা। এইকেইদিন তোমাৰ বৰ কষ্ট হ'ল নহয়? কি যে কথাবোৰ কোৱা নহয়, নক'বাচোন এইবোৰ। বৰ ভয় খালা ন? কিন্তু মোৰ মাজনীক এৰি থৈ বাৰু মই কেনেকৈ যাওঁ কোৱাচোন। আইতা, মায়ে নামঘৰত শৰাই দিছিলে, আপোনাৰ কাৰণে প্ৰসাদ পঠিয়াইছে। আহা বহাহি। পল, এইকেইদিন তোমাৰো চাগে বৰ কষ্ট হ'ল নহয় মোৰ লগত? নিজৰ আইতাৰ কাৰণেতো কষ্ট কৰিবই লাগিব, আপুনি জানো মোৰ আইতা নহয়। পল, আইতা, মই নোহোৱা হ'লে এইক চাবা নহয় তুমি? আপুনি নিশ্চিন্ত হ'ব, মই আছো নহয়। পূজাৰ কি খবৰ পল? আজি ফাংচনলৈ যাব নহয়? তাইক কিছুদিন লগে পোৱা নাই, তাই ঘৰলৈকে যাবলৈ ওলাই আহিছিলো। আইতা, আহোঁ। পল, কি হ'ল, ইমান দিনে ফোন কৰা নাই যে? অলপ বিজি আছিলো। এইবোৰ কি, কোনোবা আহিছে নেকি? কিয়, তুমি পাহৰি গলা নেকি? মই যে ইয়াত খন্তেকীয়া আলহীহে, চৰাইৰ দৰে উৰি আহিছিলো আৰু এতিয়া চৰাইৰ দৰে উৰি যামগৈ। পূজা, তুমি এইবোৰ? অঁ, মই আজিৰ ফ্লাইটত গৈ আছো। আজিৰ ফ্লাইটত? আৰু তুমি মোক একোকে কোৱা নাই, কিয়? মই আচলতে ইচ্ছা কৰিয়ে তোমাক খবৰটো জনোৱা নাই, কিছুমান খবৰ নজনোৱাটোৱে ভাল, যিদৰে কিছুমান কথা নাজানিলে সুখত থাকিব পাৰি। আৰু এইটোতো সাধাৰণ কথা, অহা যোৱা কৰিয়ে থাকোঁ। আৰু মই আৰু একো নাই, ইউ ন' এভৰিথিং, মোৰ এবচেঞ্চত ডকুমেণ্টেৰী কামবোৰতো আগবঢ়া নাই, এণ্ড ইউ ন' এতিয়াতো মোৰ ইয়াত একো কামো নাই, যিবোৰ কাম কৰিম বুলি ভাবিছিলোঁ সেইবোৰ সকলো ভুল আছিল। তুমি মোৰ পৰা কিবা লুকুৱাইছা? তোমাৰ কি হৈছে মোক কোৱা। মোক নাৰাখিবা পল, মোক যাবলৈ দিয়া, মই ইয়াত থাকিলে কেনেকে হ'ব? মোৰ প্ৰজেক্টৰ কাম আছে, তাৰোপৰি মা আছে, দেউতা আছে, কিন্তু জুনৰ লাইফটো আইতাকৰ বাহিৰে আৰু কোনোৱে নাই।
হল পল, তেনেকৈ কি চাইছা? মই জানো তুমিও তাইক ভাল পোৱা আৰু তাইও তোমাক ভাল পায়, কিন্তু তুমি মোনো কি, চৰাই জানো নিজা কোনো ঘৰ থাকে, ইফালে ইফালে ঘূৰি ফুৰোতেই যায়। অহা বছৰ গোটেই ইউৰোপ ফুৰাৰ প্লেন কৰিছো, দেউকাত জোৰ থাকে মানে পঢ়িম, তাৰপাছত চাওঁ কি হয়, আৰু মোৰ নিচিনা মানুহৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবও নাপায়। তুমি যদি মোৰ ফ্ৰেণ্ডশ্বিপক মূল্য দিয়া, সঁচাকৈ এটা কথা ক'বানে? জাষ্ট টেল মি য়েছ অৰ ন'। ৰনি তোমাৰ চাইল্ডহুড ফ্ৰেণ্ড, এণ্ড ইউ ট্ৰাষ্ট হিম? ৰনি জুনৰো ভাল ফ্ৰেণ্ড। তুমি কি ক'ব বিচাৰিছা? মই কি ক'ব বিচাৰিছো তুমি ভালকৈ জানা। ৰনিৰ দৰে এজন বিশ্বাসী বন্ধুৰ লগত যোনে যেতিয়া ঘূৰা ফুৰা কৰে, তুমি জ্বলা। ডেট মিনছ ইউ লাভ হাৰ। তোমাৰ চকুত জুনৰ বাবে সেই প্ৰেম দেখিছো যিটো মোৰ বাবে দেখা নাই। তুমি তাইক ভাল পোৱা, কিন্তু কিয় স্বীকাৰ নকৰা? জুনৰ দৰে এজনী ভাল ছোৱালীক হেৰুৱালে তুমি সকলো হেৰুৱাবা, আৰু মোৰ বাবে মই তোমাক কেতিয়াও বেয়া নাপাওঁ। মোৰ মনত তুমি সদায় এটা মিঠা স্মৃতি হৈ থাকিব। মাজনী, তোমাৰ হ'লনে? এওঁ তোমাৰ বন্ধু উৎপল নহয় জানো? মাজনীয়ে তোমাৰ কথা কৈয়ে থাকে। পিছে মাজনী, এয়াৰপৰ্টত এঘণ্টাৰ আগত ৰিপৰ্ট কৰিব লাগিব নহয়। প্ৰদীপ, বেগটো লৈ যা। গৈছে দেউতা। তোমালোক আহি থাকা দেই, মই গাড়ীখন ওচৰতে ৰৈ আছো। মই জানো যোনে মোক কেতিয়াও ক্ষমা নকৰে, আৰু মই কোনখন মুখলৈ তাইৰ ওচৰত ক্ষমা খুজিবলৈ যাওঁ। যি দুখ জোনক মই দিলো, এই দুখ জানো তাই পাহৰিব পাৰিব। আৰু এটা কথা, মই জানো তাই নিজৰ দুখটো কেতিয়াও বাহিৰত নেদেখুৱায়। তেনেকৈ নক'বা পল, মই জানো এজনী ছোৱালীৰ বাবে প্ৰেমৰ মূল্য কিমান। তুমি তাইৰ ওচৰলৈ যোৱা, কোনেও নিজৰ ভালপোৱাখিনি হেৰুৱাব নিবিচাৰে। অভিমান কৰিব পাৰে যিখিনি প্ৰেমেৰে তিতি থাকে। পল, তোমাৰ প্ৰেমখিনি কিয় লুকুৱাইছা? আৰু প্লিজ মোৰ কথা নাভাবিবা। মোৰনো কি, পাই যাম আৰু ক'ৰবাত কাৰোবাক, আৰু আমিতো সদায় ভাল ফ্ৰেণ্ড হৈয়ে থাকিম।
কোর্টলৈ নাহিবা, নহলে মই যাব নোৱাৰিম। পলৰ খবৰ পোৱা নেকি? ইমান দেৰি হল, তাৰ দেখোন খবৰেই নাই। আকৌ কাপোৰ পিন্ধিবলে সি চাগে পূজা কানিবলে গল, তাইনো কাৰ লগত আহিব? ঐ, এডাল ঠিক কৰি দিয়াচোন, ইমান টান। পল, তুমি এনেদৰে গুচি আহিলা যে আমি তোমাৰ বাবে ৰৈ আছিলো। মোৰ তোমাৰ লগত অলপ কথা আছে যোন, কিন্তু কেনেকে কওঁ ভাবি পোৱা নাই। যদি পাৰা মোক মই কৰা ভুলৰ বাবে ক্ষমা কৰি দিবা। মই আজিহে বুজি পাইছো ভাল পোৱা কোনো খেল বা চেলেঞ্জ নহয়, মোৰ ভুল হৈ গ'ল যোন। কিন্তু এতিয়া বহুত দেৰি হৈ গ'ল, পিছে তোমাৰ সুখতে মোৰ সুখ। ৰণীয়ে তোমাক খুব মৰমত ৰাখিব যোন। তুমি পাগল হৈছা নেকি? তুমি কাৰ কথা কৈছা? ৰণীৰ কথা? সি আজিও সেই প্ৰিন্সিপালৰ জীয়েকৰ পাছতেই পৰি আছে, আৰু আজি হেনো সি তাইক প্ৰপ'জো কৰিব। তই মোক কি বুলি ভাবিছ? মই ভালটো হ'ব পাৰোঁ, কিন্তু সেইবুলি জোনক কেতিয়াও তেনেকৈ ভাবিব নোৱাৰোঁ। আৰু জোন, তই তাইক কেনেকৈ ভাব? জোনে তোক খুব ভাল পায়, তই কিন্তু তাই ভাল পোৱা বুজি নাপালি, তই ভুল কৰিলি। পল, মোক ক্ষমা কৰি দে ৰণী, আই এম চৰি। মই সঁচা ভাল পোৱা বুজিয়ে নাপালো। চৰিটোৱে আমাক নহয়, জোনক ক তই তাইৰ মনত বহুত দুখ দিছ। তুমি মোক ক্ষমা কৰিবা নে জোন? কি বুলি ভাবিছা? তুমি মোক ক্ষমা খুজিলে মই তোমাক ক্ষমা কৰি দিম, সদায় মোৰ লগতে কেনেকুৱা। মই তোমাক ভাল পাওঁ। পূজা, তাই ক'ত? নাহিল যে? পূজা গ'লগৈ আজি দুপৰীয়া ফ্লাইটত। আকৌ আগৰ দৰে
বুঝি পাইছে জুন, তুমিয়ে মোৰ আকাশত জুন, তুমিয়ে মোৰ আকাশত তৰা, তুমিয়ে মোৰ জুন তৰা। সামনের ফসা মন হয় যুগমিয়া।